লাহৰীঘাটৰ বিদ্যাসাগৰ বিদ্যাপীঠত গণতন্ত্ৰ দিৱস উদযাপন। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে লাহৰীঘাটত উলহ মালহেৰে উদযাপন কৰা হ'ল 71 সংখ্যক গণৰাজ্য দিৱস। মৰিগাঁও জিলাৰ লাহৰীঘাট বিদ্যাসাগৰ পীঠৰ শৈক্ষিক পৰিচালনা সমিতিৰ উদ্যোগত অনুষ্ঠিত গণৰাজ্য দিৱস উপলক্ষে পুৱা 9 বজাত এইদৰে অভিবাদন গ্ৰহণ কৰি শৈক্ষিক পৰিচালনা সমিতিৰ আইনী উপদেষ্টা এডভোকেট ৰেজাল কৰিম, বিদ্যাসাগৰ বিদ্যাপীঠৰ প্ৰধান শিক্ষক ডক্টৰ আনোৱাৰ হুছেইন তথা বিদ্যাপীঠৰ প্ৰধান শিক্ষক ডক্টৰ আনোৱাৰ হুছেইন তথা উক্ত অনুষ্ঠানৰ প্ৰধান শিক্ষকো শৈক্ষিক পৰিচালনা সমিতিৰ সভাপতি প্ৰাক্তন শিক্ষক মকবুল হুছেইন, সাংবাদিক মেহবুব আনোৱাৰুল, প্ৰমুখ্যে টেট শিক্ষক আছাদুল্লাহ, লগতে গণ্য মান্য ব্যক্তিৰ উপস্থিত পতাকা উত্তোলন কৰে। পতাকা উত্তোলন কৰি দিয়া ভাষণত ডক্টৰ আনোৱাৰ হুছেইনে হাৰুৱা ভাষণ প্ৰদান কৰাৰ লগতে এডভোকেট ৰেজাল কৰিম চাহাবীও গণৰাজ্য দিৱসৰ হিচাপে কিছু মূল্যৱান ভাষণ প্ৰদান কৰে। অৱশেষত উক্ত অনুষ্ঠানত সকলো অভিভাৱক অভিভাৱিকাৰ উপস্থিতিত উলহ মালহেৰে ক্ৰীড়া প্ৰতিযোগিতাৰ লগতে ছাত্ৰ ছাত্ৰীৰ নৃত্য গীত পৰিৱেশন, ডান্স কৰি সকলোকে অনুপ্ৰাণিত কৰি ৰিপাব্লিক ডে অনুষ্ঠানটি সামৰণি মাৰে। আজি বিদ্যাসাগৰ বিদ্যাপীঠে ভাৰত মাতাক সন্মান জনাই পেলাই আজি ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি পেলাই ছাত্ৰ ছাত্ৰীৰ দেশপ্ৰেম মনত জগাবলৈ যি খেল ধেমালিৰ আয়োজন কৰিছে, তাৰ বাবে বিদ্যাসাগৰ বিদ্যাপীঠৰ অধ্যক্ষকে আদি কৰি স্কুল কমিটি, শিক্ষক শিক্ষয়িত্ৰী, ছাত্ৰ ছাত্ৰী তথা গাৰ্জেনক মই আন্তৰিক শুভেচ্ছা জনাইছোঁ, আন্তৰিক অভিনন্দন জনাইছোঁ। সঁচা অৰ্থত 1950 চনৰ আজিৰ এই 26 জানুৱাৰী দিনটোতে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন গৃহীত হৈছিল, কাৰ্যকৰী হৈছিল আৰু আমি এখন গণতন্ত্ৰ ৰাষ্ট্ৰ হিচাপে আমি গোটেই পৃথিৱীৰ ভিতৰত আমি পৰিচিত হৈছিলোঁ। গতিকে এটা কথাই যে আমি যিসকল বীৰৰ শ্বহীদ, যিসকল বীৰ শ্বহীদৰ ত্যাগৰ বিনিময়ত আজি আমাৰ ভাৰতখন স্বাধীন হৈছিলে, সেইসকলক আমি আজিৰ দিনটোত আমি চেলুট জনাইছোঁ। আৰু এই ছাত্ৰ ছাত্ৰীৰ মাজত বিভিন্ন খেল ধেমালিৰ জৰিয়তে দেশপ্ৰেম জগাবলৈ যিটো চেষ্টা কৰিছে সঁচাকৈ বহুত প্ৰশংসনীয় পদক্ষেপ আৰু তাৰ বাবে পুনৰবাৰ মই সকলোকে ধন্যবাদ জনাইছোঁ। ছাৰে এই সন্দৰ্ভত কিবা ক'ব নেকি, আপোনাৰ কেনেকুৱা মনোভাৱ আৰু কেনেকুৱা মানে অভিপ্ৰায় হৈছে আপোনাৰ এই সন্দৰ্ভত, আপুনি আপোনাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰক। বিদ্যাসাগৰ বিদ্যাপীঠৰ অধ্যক্ষ মহোদয়, উপস্থিত গণ্য মান্য ব্যক্তিসকল, সৰ্বপ্ৰথমতেই 2020 চনৰ নতুন বৰ্ষৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। আজি এই বিদ্যাসাগৰ বিদ্যাপীঠে যিটো গণতন্ত্ৰ দিৱসৰ আয়োজন কৰিছে আৰু ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিভিন্ন সংবিধানৰ বিভিন্ন অনুচ্ছেদ উল্লেখ কৰিছে, তাৰ ভিতৰত যদিও কেন্দ্ৰীয় চৰকাৰৰ বা পাৰ্লিয়ামেণ্টৰ আইন সংশোধন কৰাৰ ব্যৱস্থা আছে, তথাপিও যে সুপ্ৰিম কোৰ্টৰ যে অতীন্দ্ৰ পোহৰী হিচাপে ৰৈ আছে, এই কথা যে ছাত্ৰ ছাত্ৰীসকলৰ আগত যে বুজাই দিব পাৰিছে আৰু ছাত্ৰ ছাত্ৰীসকলৰ মনোবল যে বাঢ়িছে, এজন সুদক্ষ নাগৰিক হিচাপে গঢ় দিয়াত মই ভাবোঁ এতিয়া যথেষ্ট অৰিহণা যোগাব বুলি মই ভাবোঁ। আৰু মই নিজেও অতি আনন্দিত আৰু এই বিদ্যালয়ৰ ভৱিষ্যত মই শুভকামনা কৰিছোঁ। লাহৰীঘাটৰ পৰা মেহবুব আনোৱাৰুলৰ ৰিপৰ্ট, অসম টুডে।